জিলা উপায়ুক্ত কার্যালয়ত অনুষ্ঠিত হয়েছে ক্যাবিনেট বৈঠক। বৈঠকত গ্রহণ করা হব কেইবাটাও গুরুত্বপূর্ণ সিদ্ধান্ত। দুপরিয়া সংবাদমেল সম্বোধন করব মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। ইয়ার পিছতে জেলাখনত কেইবাখনো উন্নয়নমূলক আঁচনি শুভারম্ভ করব মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। পুনৰ সংযুক্ত হয়েছে আমার সাংবাদিক অভিদীপ চৌধুরীর সঙ্গে। হয়, ইতিমধ্যে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা এই কথা সোমাইছেহি, যত এই ক্যাবিনেট মিট হব আপনারা দেখবল পেয়ে আছে। ইয়া ডিসি অফিসার, বঙ্গাইগাঁও ডিসি অফিসার, ডিপুটি কমিশনার অফিসার কনফারেন্স হল যত এই মিটিং অনুষ্ঠিত হব। আপনার পুনপটিয়া এই সম্প্রচার চাই আছে যে ইতিমধ্যে এইখন কোঠাতে ক্যাবিনেট মিটিং উপস্থিত হব। আপনারা দেখবল পেয়ে আছে যে গোটে সকলে ইয়াতে আহি উপস্থিত হয়েছেহি, ক্যাবিনেট মিনিষ্টার সকল আর মুখ্যমন্ত্রী ডাঙরিয়াও ইয়াতে আহি উপস্থিত হয়েছেহি। ইয়া হল বঙাইগাঁওত ক্যাবিনেট মিটিং, পোন প্রথমবারের বাবে বঙাইগাঁওত আহি উপস্থিত হয়েছেহি অসম ক্যাবিনেটত আটাইকেইজন মন্ত্রী। আর যেটু মই আগতে উল্লেখ করিলো যে অসম দিসপুরের বাহিরত তৃতীয়বারের বাবে এইখন মিটিং আয়োজন করা হয়েছে, এই ক্যাবিনেট মিটিং আয়োজন করা হয়েছে। আগতে আমি দেখিছিল যে সদায় ক্যাবিনেট বৈঠক মানে ক্যাবিনেট মিটিং মানে সদায় দিসপুরতে হয়, কিন্তু হিমন্ত বিশ্ব শর্মায় দায়িত্বভার লওয়ার পিছত এয়া তিনি নম্বর ক্যাবিনেট মিটিং, এখন ক্যাবিনেট মিটিং দিসপুরের বাইরে উপস্থিত অনুষ্ঠিত হয়েছে। আর আমি কব পারো যে দিসপুর, গোটেই দিসপুর আজি উঠি আহিছে বঙাইগাঁওলে। কালির পর আমি ইয়াতে দেখেছিল, কালির পর বঙাইগাঁওত আমি এই মন্ত্রী সকলে আহি উপস্থিত হয়েছে, অফিসার আহি উপস্থিত হয়েছে। আজি রাতেপুরা প্রায় আধা ঘন্টা আগত মুখ্যমন্ত্রী ইয়াতে আহি উপস্থিত হয়েছে। আমার দেখবলে আছে বঙাইগাঁওর বিধায়ক ফণীভূষণ চৌধুরী ইতিমধ্যে মুখ্যমন্ত্রীকে আদরিছে, আর তারপর বঙাইগাঁওর ডিপুটি কমিশনার লক্ষ্মীপ্রিয়া ডাঙরিয়ানী মুখ্যমন্ত্রীকে আদরি আছে। আর ইতিমধ্যে এই মিটিং চলাকালীন কিন্তু মিডিয়াকে ইয়াতে এলাউ করা নহব। আমাক এই যেটা এতিয়া মিটিং আরম্ভ হওয়ার আগতে যে কার্যসূচী চলি আছে এটা আমাক লোবলে পারমিশন দিয়া হয়েছে, চিফ মিনিষ্টারে অনুমতি দিছে, সেই কারণে আমি এই পোনপটিয়া সম্প্রচার দেখাবলে পাই আছো। আর এই মিটিং প্রায় এঘন্টা মানে মিটিং চলিব, তারপর এইখন কোঠাতে এখন সংবাদমেল হব, যে সংবাদমেলক আজি কি কি ডিসিশন লওয়া হব এইখন ডিসিশন সমূহ আমাক জানা হব, মিডিয়াক জানা হব, তার আর মিডিয়ার যোগেদ রাইজে জানাব পারিব। কিন্তু ইতিমধ্যে আমি দুগৰাকী মন্ত্রীর লগত কথা পাতিছিলো ইয়াতে সোমার আগত, জানাইছে যে বঙাইগাঁওর কারণে আর রাইজর বাবে বহুত সুখবর আছে, বহুত কেটা ভাল ভাল খবর আছে। আর এতিয়া খন্তেক সময়ের অপেক্ষা, আর কিছু সময়ের পিছতে আমি চাবলে পাম যে শুনবলে পাম যে কি ডিসিশন লওয়া হয়েছে, কি কি ডিক্লেরেশন হব। আর প্রায় এঘন্টার পর দেড় ঘন্টার মূরত আমি রাইজক জানাবলে পাম। ঋতুমন্না, আর ইয়া পোনপটিয়া সম্প্রচার যোগে আমি দেখাই আছো বঙাইগাঁওত অনুষ্ঠিত হয়েছে উপায়ুক্ত কার্যালয়ত এই বৈঠক। আমার পোনপটিয়া সম্প্রচার যোগে দেখাই আছে আমার সাংবাদিক অভিদীপ চৌধুরীয়ে, কেইবাটাও গুরুত্বপূর্ণ সিদ্ধান্ত গ্রহণ করা হব অসমৰ রাইজ আর বিশেষকৈ বঙাইগাঁওবাসীর বাবে বহুকেইটা ভাল খবর আছে বলে ইতিমধ্যে মন্ত্রী কেশব মহন্তে উল্লেখ করেছিল। আর ইয়া দেখাই আছো আমি পোনপটিয়া সম্প্রচার নেতৃবৃন্দ কিন্তু ইয়াতে আহি উপস্থিত হয়েছেহি। তেওঁলোকেও মুখ্যমন্ত্রী মহোদয়ক গামোচা দি, কোচ রাজবংশী যেহেতু জনগোষ্ঠীয়, গামোচা দি আদরণি জানাইছে। ইয়া হল কে এ সির নেতৃবৃন্দ, তাতে আছে গোকুল বর্মন, হিতেশ্বর বর্মন কে ধরি আদি নেতা সকলেও ইয়াতে আহি উপস্থিত হয়েছেহি। তারপরে মুখ্যমন্ত্রীক সম্বোধনা জানার পিছতে পুনের এবার যখন নেতা ইয়াতে আহি উপস্থিত হয়েছে, যি সকল মন্ত্রী ইয়াতে আহি উপস্থিত হয়েছে, তেওঁলোকক সম্বর্ধনা জানা হব। অতুল বরাদেব তেখেতক সম্বর্ধনা জানাইছে বঙাইগাঁও জেলার মাননীয় উপায়ুক্ত মহোদয়া ডক্টর এম এস লক্ষ্মীপ্রিয় বাইদেউ। আর ইয়া দেখাই আছো আমি পোনপটিয়া সম্প্রচার যোগে উপায়ুক্ত কার্যালয়ত অনুষ্ঠিত হয়েছে ক্যাবিনেট বৈঠক দ্বিতীয়বারলৈ।
গুৱাহাটী বাহিৰত অনুষ্ঠিত হৈছে কেবিনেট বৈঠক। কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হ'ব এই কেবিনেট বৈঠকত। আৰু ইতিমধ্যে মন্ত্ৰীসকলে উল্লেখ কৰিছে যে অসমৰ ৰাইজ বিশেষকৈ বঙাইগাঁওবাসীৰ বাবে কেইবাটাও ভাল খবৰ আছে আৰু পৰৱৰ্তী সময়ত সংবাদমেল যোগে সকলো সদৰি কৰা হ'ব। আৰম্ভ হ'ল অতুল বৰা ডাঙৰীয়া দেৱৰ পৰা। এনেকুৱাকৈ গোটেই যিসকল মন্ত্ৰী বঙাইগাঁৱত আহি উপস্থিত আছে এই কেবিনেট বৈঠকত অংশগ্ৰহণ লোৱাৰ কাৰণে সকলোকে সম্বৰ্ধনা জনোৱা হ'ব। তাৰপিছতে আৰু ক্ষন্তেক সময়ৰ পিছতে এই মিটিংখন আৰম্ভ হ'ব, এই কেবিনেট বৈঠকখন আৰম্ভ হ'ব। আৰু যিটো মই ইতিমধ্যে উল্লেখ কৰিলোঁ যে আজি প্ৰায় 10-12 ডিচিশ্যনছ লোৱা হ'ব বুলি আমাক আনঅফিচিয়েলি কিছুসংখ্যক মন্ত্ৰীয়ে জনাইছে। আৰু তাৰপিছতে যিটো প্ৰেছ মিট দিয়া হ'ব, সংবাদ মেল দিয়া হ'ব, তাৰপিছতে আমি গম পাম যে কি কি ডিচিশ্যনছ আজি লোৱা হ'ল। আৰু আমি দেখুৱাই আছোঁ আপোনালোকক পোনপটীয়া সম্প্ৰচাৰ যোগে মন্ত্ৰীসকলক ইয়াৰ সম্বৰ্ধনা জ্ঞাপন কৰা হৈছে। বিভিন্ন দল সংগঠনৰ প্ৰতিনিধিসকল উপস্থিত হৈছে, তেওঁলোকে সম্বৰ্ধনা জ্ঞাপন কৰিছে মুখ্যমন্ত্ৰীকে ধৰি কেবিনেট মন্ত্ৰী। আজি আমি বঙাইগাঁৱৰ কেবিনেট বৈঠক যি কোঠাৰ পৰা হৈ আছে তাৰ পৰা এই পোনপটীয়া সম্প্ৰচাৰ আপোনালোকে চাই আছে। এই কেবিনেট মিটিঙৰ পিছত কিন্তু চিফ মিনিষ্টাৰ আৰু কেইটামান কাৰ্যসূচী আছে, দিনজোৰা কাৰ্যসূচী আছে আৰু অহাকালি ৰাতিপুৱাৰ ভাগতো তেওঁ কেইটামান কাৰ্যসূচী আছে। আজি তেওঁ প্ৰায় 10:30 তেওঁ গুৱাহাটীৰ পৰা বঙাইগাঁৱলৈ আহি পালে আৰু আজি এই কেবিনেট মিটিঙত তেওঁ ইতিমধ্যে উপস্থিত হৈছেহি। তাৰপিছত যিবিলাক কাৰ্যসূচী আছে আমি যত্ন কৰিম নিউজ লাইভৰ দৰ্শকসকলক যদি এইসকল কাৰ্যসূচীৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰ দেখাবলৈ যত্ন কৰিম। আৰু নিশ্চয়কৈ ক'ব লাগিব যে বঙাইগাঁওক সজাই তোলা হৈছে, বঙাইগাঁও এক নতুন পৰিৱেশ আৰু বঙাইগাঁও খালি ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যনে নহয় বঙাইগাঁও ৰাইজো উৎকণ্ঠালৈ অপেক্ষা কৰি আছিল এখন কেবিনেট মিটিঙত, কিয়নো এইখন কেবিনেট মিটিং প্ৰায় আৰু 1 মাহ আগতে হোৱাৰ কথা আছিলে কিন্তু কিছু কাৰণতে এই কাৰ্যসূচী অলপ পলমকৈ হ'ল। আজি 24 নৱেম্বৰত এই কাৰ্যসূচী বঙাইগাঁৱত হৈ আছে আৰু সেইকাৰণে কিয়নো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা দায়িত্বভাৰ লোৱাৰ পিছত প্ৰথমবাৰৰ বাবে বঙাইগাঁৱত আহি উপস্থিত হৈছে, সেইকাৰণে বঙাইগাঁৱত কেইটামান যিটো নিউজ লাইভৰ দৰ্শকসকলক ইতিমধ্যে দেখিছে যে বঙাইগাঁৱত অতিকৈ ধুনীয়াকৈ এখন ক্লক টাৱাৰ সাজি তোলা হৈছে। এই ক্লক টাৱাৰৰ তেওঁ উন্মোচন কৰিব, ইনগ্ৰেশ্যন হ'ব। তাৰপিছত বঙাইগাঁৱত এটা ৱাকিং জ'নতে আজি ডিনাৰৰ আয়োজন কৰা হৈছে যিটো আমি ইতিমধ্যে উল্লেখ কৰিছোঁ। এইটোৰ ইনগ্ৰেশ্যন চেৰিমনি আছে আজি ৰাতি। আৰু তাতকৈ যিটো জৰুৰী কথা যে আজি সন্ধিয়াৰ ভাগত প্ৰায় 7:00 চিফ মিনিষ্টাৰ মুখ্যমন্ত্ৰী মহোদয়ে বিভিন্ন দল সংগঠনৰ লগত যিকেইটা দল সংগঠন ৱেষ্টাৰ্ণ আছামত আছে, যিসকল দল সংগঠনে বিচাৰিছে মুখ্যমন্ত্ৰীৰ লগত বহাৰ কাৰণে, তেওঁলোকক মেমৰাণ্ডাম দিবলৈ, তেওঁলোকৰ অভাৱ অভিযোগসমূহ মুখ্যমন্ত্ৰীৰ আগত দাঙি ধৰিব বিচাৰিছে, সেইসকল দল সংগঠনৰ নেতৃবৃন্দই আজি মুখ্যমন্ত্ৰীক লগ ধৰিব আৰু এই কাৰ্যসূচী প্ৰায় 1-1.5 ঘণ্টা চলিব। হয়, আৰু আমি দেখুৱাই আছোঁ আপোনালোকক পোনপটীয়া সম্প্ৰচাৰ যোগে অনুষ্ঠিত হৈছে বঙাইগাঁৱত এই কেবিনেট বৈঠক। আৰু কেৱল কেবিনেট বৈঠকে নহয়, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ কেইবাটাও গুৰুত্বপূৰ্ণ কাৰ্যসূচী আছে পৰৱৰ্তী সময়ত। কাইলৈৰ দিনটোতো কেইবাটাও কাৰ্যসূচী আছে মুখ্যমন্ত্ৰী ইউ জি ব্ৰহ্ম উপায়ুক্ত কাৰ্যালয়ৰ সভাকক্ষত অনুষ্ঠিত হৈছে এই গুৰুত্বপূৰ্ণ কেবিনেট বৈঠক। আমি দেখুৱাই আছোঁ আপোনালোকক পোনপটীয়া সম্প্ৰচাৰ যোগে। মিনি ডিস্পোলৈ পৰিণত হৈছে এতিয়া বঙাইগাঁও। ৰাজ্যিক কেবিনেটৰ এই গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈছে জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সভাকক্ষত আৰু ইয়াৰ সম্বৰ্ধনা জ্ঞাপন কৰা হৈছে প্ৰতিগৰাকী কেবিনেট মন্ত্ৰীক। আমি দেখুৱাই আছোঁ পোনপটীয়া সম্প্ৰচাৰ যোগে। কেবিনেট বৈঠকৰ পিছতে কেইবাটাও গুৰুত্বপূৰ্ণ কাৰ্যসূচী আছে মুখ্যমন্ত্ৰীগৰাকীৰ আৰু কাইলৈ দিনটোতো কেইবাটাও কাৰ্যসূচীত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। এতিয়া সম্বৰ্ধনা যোগেন মোহন দেৱক কেবিনেট মিনিষ্টাৰ।
Rajya cabinet or a gurutwapurna boithok ami itimonde boingor raizor logot kotha pati jetu ami rati por pora punpoti homborsa kori asilu ei punpoti homborsar ami keteman bostu uthi aise eta atat koi dangor demand jetu ami boingor raizor pora ami dekhilu ar temon loge itimonde chief minister mukhyamantri mohoday jetia cabinet story lo cabinet meeting story le ahi asil temon loge batote eta memorandum submit korise etu hol bongaigaon jetu kon college ase boingor atat koi puroni college bongaigaon college jot Arts or commerce stream as a department as এইখন কলেজক উন্নতিকরণ কৰি আপগ্রেড কৰি এটা ইউনিভার্সিটি স্ট্যাটাস দিব লাগে এখন এটা ডিমান্ড উঠি আহিছে আৰু আমি যেতিয়া কেএসসিৰ নেতাসকলৰ লগত কথা পাতিছিলোঁ কিয়নো কেএসসিৰ ৰাজধানী হল বঙাইগাঁও কামতাপুৰ অটোনমাস কাউন্সিল আৰু কেএসসি নেতাসকলে কামতাপুৰ অটোনমাস কাউন্সিলৰ নেতাসকলে এটা দাবী জনাইছে যে আজিৰ কেবিনেট কিয়নো এই কেবিনেট মিটিং আয়োজিত হৈছে বঙাইগাঁওত বঙাইগাঁও কেএসসিৰ ৰাজধানী আৰু সেই কাৰণে আজি কোচাৰমাংছি লোকসকলৰ কাৰণে যেটো এছ চি ষ্টেটাছ এই এছ চি ষ্টেটাছ লৈ যদি ডিছকাছ কৰা হয় এইটো এটা অনুৰোধ জনাইছে মুখ্যমন্ত্ৰীদেৱ কিন্তু কিয়নো এছ চি ষ্টেটাছ দিয়াটো এইটো ষ্টেটৰ জুৰিছডিকশ্যন নহয় ষ্টেটৰ আওতাত নপৰে সেইকাৰণে ইয়াতে যদি কেবিনেটত আজি এই ডিচিশ্যনটো লোৱা হয় যিটো যে কোচৰাজবংশী লোকসকলক এছ চি ষ্টেটাছ প্ৰদান কৰাৰ কাৰণে যদি চেণ্ট্ৰেল গভৰ্ণমেণ্টক হেঁচা দিব পাৰে বা চেণ্ট্ৰেল গভৰ্ণমেণ্টত তাতে ইয়াৰ পৰা আগবাঢ়িব পাৰে সেইখন ডিচিশ্যনো আজি চাগে লোৱা হ'ব কিয়নো কে এছ চি নেতৃবৃন্দ আমি ৰাতিপুৱাৰ ভাগত তেওঁলোকৰ লগত যেতিয়া কথা পাতিলোঁ তেওঁলোকে ইতিমধ্যে এইখন কথা এই বিষয়ত ইতিমধ্যে জনাইছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু আমি আশা কৰিব পাৰোঁ যে কোচৰাজবংশী লোকসকলৰ কোচৰাজবংশী জনগোষ্ঠীৰ জনজাতিকৰণৰ যি দাবী সেই দাবীৰ কথাও আজি ইয়াতে এই আজি কেবিনেট মিটিঙত উত্থাপিত হ'ব আৰু কি ডিচিশ্যন লোৱা হয় সেইটো আমি তাৰপিছতে ক'ব পাৰিম কিন্তু ইতিমধ্যে কিন্তু আমি যিটো গম পাইছোঁ বিভিন্ন মন্ত্ৰীৰ লগত কথা পাতি যে প্ৰায় 10-12 এই কেবিনেট ডিচিশ্যনছ লোৱা হ'ব যিসকল ডিচিশ্যনছ আমাক ইতিমধ্যে আমি চেষ্টা কৰিছিলোঁ মন্ত্ৰীসকলৰ পৰা জানিবলৈ তেওঁলোকৰ নিজৰ নিজৰ ডিপাৰ্টমেণ্টৰ কি কি ডিচিশ্যনছ লোৱা হ'ব আজি এই কেবিনেটত কিন্তু তেওঁলোকে কৈছে যে মুখ্যমন্ত্ৰী নিজে আজি প্ৰেছ মিটৰ যোগে তেওঁ আমাক অৱগত কৰাব যে কি কি কেবিনেট ডিচিশ্যন লোৱা হ'ল সেইকাৰণে তেওঁলোকে আমাক এই বিষয়ে এতিয়ালৈকে জনোৱা নাই আৰু অলপ সময়ৰ অপেক্ষা বঙাইগাঁওবাসী ৰাইজৰ লগত অসমৰ ৰাইজ বহুদিনৰ পৰা এইখন কেবিনেট মিটিঙৰ অপেক্ষা কৰি আছিলে আৰু অলপ সময়ৰ পিছতে আমি গম পাম যে আজিৰ এই কেবিনেট মন্ত্ৰীসভাৰ যি বৈঠক বঙাইগাঁৱত অসম চৰকাৰৰ মন্ত্ৰীসভাৰ যি বৈঠক বঙাইগাঁৱত আয়োজন কৰা হৈছে তাতে কি কি ডিচিশ্যন লোৱা হ'ল আৰু এই আমি পোনপটীয়া সম্প্ৰচাৰ যোগে আপোনালোকক দেখুৱাই আছোঁ জিলা উপায়ুক্ত সভাকক্ষৰ পৰা পোনপটীয়া সম্প্ৰচাৰ কেবিনেট মন্ত্ৰীসকলক এই সম্বৰ্ণনা জ্ঞাপন কৰা হৈছে আৰু কেইবাটাও দাবী উত্থাপন কৰা হৈছে স্মাৰকপত্ৰ প্ৰেৰণ কৰা হৈছে ইতিমধ্যে বঙাইগাঁও মহাবিদ্যালয়ক বিশ্ববিদ্যালয়লৈ উন্নীত কৰা লগতে কোচ ৰাজবংশীসকলৰ জনজাতিকৰণ এইসমূহ বিষয়ে স্থান পাব আজি এই বৈঠকত আৰু কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হ'ব এই বৈঠকতে দুপৰীয়া মুখ্যমন্ত্ৰীয়ে সংবাদমেল সম্বোধন কৰিব আৰু তাতে কি কি সিদ্ধান্ত গ্ৰহণ কৰা হ'ব সেই বিষয়ে সদৰি কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মন্ত্ৰী ক্ৰীড়া আৰু যুৱ কল্যাণ সাংস্কৃতিক শক্তি আৰু পৰ্যটন বিভাগৰ মন্ত্ৰী শ্ৰীযুক্ত বিমল কৰাদে তেখেতকো আমি সম্বৰ্ণনা যাচিবলৈ ওলাইছোঁ তেখেতক সম্বৰ্ণনা যাচিব স্থানীয় বিধায়ক তথা বঙাইগাঁও জিলাৰ উপায়ুক্ত মহোদয় সভিটিপ আপোনাৰ ওচৰলৈ আহিছোঁ আৰু অলপ সময়ৰ পিছত এই সম্বৰ্ধনা অনুষ্ঠান শেষ পাব আমি দেখিবলৈ পাই আছোঁ যে ইতিমধ্যে সকলো এই কেবিনেট মিটিঙৰ কাৰণে কেবিনেট বৈঠকৰ কাৰণে যিসকল মন্ত্ৰীসভাৰ সদস্য অসম চৰকাৰৰ মন্ত্ৰীসভাৰ সদস্য ইতিমধ্যে আহি উপস্থিত হৈছে তেওঁলোকৰ সম্বৰ্ধনা ইতিমধ্যে জনোৱা শেষ হৈছে এতিয়া শেষ সম্বৰ্ধনা জনোৱা হ'ব পাব্লিক ৰিলেশ্যনছ ডিপাৰ্টমেণ্টৰ কেবিনেট মন্ত্ৰী পীযুষ হাজৰিকা
এই সম্বৰ্ধনা জনোৱা হৈ আছে। তাৰ পিছতে আমি ইতিমধ্যে দেখিবলৈ পাই আছো যে বঙাইগাঁৱত কিন্তু আজি এই বৈঠকত অংশগ্ৰহণ কৰাৰ কাৰণে বিভিন্ন অফিচাৰসকলে চিফ ছেক্ৰেটাৰী নিজে ইয়াতে আহি উপস্থিত হৈছে, লগতে তেওঁৰ যিটো বহুত বাকী ডিপাৰ্টমেণ্টৰ প্ৰিন্সিপাল ছেক্ৰেটাৰীজ আৰু আন আন ডিপাৰ্টমেণ্টৰ বহুত কেইজন অফিচাৰ্ছ ইয়াতে ইতিমধ্যে আহি উপস্থিত হৈছেহি এইখন কেবিনেটত। তেখেতসকলেও মন্ত্ৰীসভাৰ যি সদস্য আছিল তেওঁলোকৰ লগত যোৱাকালি আহিয়ে বঙাইগাঁৱত উপস্থিত হৈছেহি। আজি মুখ্যমন্ত্ৰী তেওঁ অহাৰ পিছতে এইখন কেবিনেট জিষ্ণু বৰুৱাদেৱক সম্বৰ্ধনা জনোৱা হৈ আছে চিফ ছেক্ৰেটাৰী গভৰ্ণমেণ্ট অফ আছাম। আৰু এই সম্বৰ্ধনা অনুষ্ঠান শেষ হোৱাৰ লগে লগে আমি আশা কৰিব পাৰোঁ যে কেবিনেট মিটিং, কেবিনেট বৈঠক আৰম্ভ হ'ব। জোৰ পোনপটীয়া সম্প্ৰচাৰ আমি কৰিব নোৱাৰিম, প্ৰেছ ইয়াতে কেবিনেট মিটিঙত এলাউ কৰা নহয়, কিন্তু আমি অসমক ৰাইজক এই কেবিনেট মিটিং হোৱাৰ পিছত অলপ সময়ৰ পিছতে আমি জনাব পাৰিম যেতিয়া এক প্ৰেছ মিট, এক সংবাদমেল আয়োজন কৰা হৈছে কি কি আজি এই কেবিনেট মিটিঙত অসমৰ ৰাইজে কি কি পালে। হয়, অসমীয়া পোনপটীয়া সম্প্ৰচাৰ যোগে ইতিমধ্যে সম্বৰ্ধনা জ্ঞাপন কৰা হৈছে আটাইকেইগৰাকী মন্ত্ৰী লগতে মুখ্য সচিব জিষ্ণু বৰুৱাক, আৰু কেইটামান মুহূৰ্তৰ পিছতে আৰম্ভ হ'ব এই গুৰুত্বপূৰ্ণ কেবিনেট বৈঠক। কিবা এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱাৰ সম্ভাৱনা আছে এই বৈঠকতে, আৰু এই বৈঠক সম্পন্ন হোৱাৰ পিছতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সংবাদমেল যোগে সকলোকে সম্বোধন কৰিব। অনুৰোধ কৰিম যে আপোনালোক যদি মিটিঙৰ বাহিৰত অপেক্ষা কৰে, কেবিনেটৰ পিছত আমি আপোনালোকক সম্বোধন কৰিম। এক মিনিট আপোনালোক ৰখকচোন, বঙাইগাঁৱত